তো ভিডিওটো মই আৰম্ভ কৰিব লৈছোঁ ৰাতিৰ পৰা। তো এতিয়া আছোঁ একদম মানে মমৰ পাহাৰত, কোনো ধৰণৰ লাইনৰ ব্যৱস্থা নাই। বানপানীত আটাইতকৈ সমস্যা মানে হৈছে লাইনৰ কাৰণে, যিহেতু চাৰিওফালে আন্ধাৰ। এতিয়া বাহিৰৰ ফালেতো গোটেই আন্ধাৰে, দিনটো কিবাকৈ পাৰ হয় আৰু গোটেই দিনটো লগ বন্ধুৰ লগত বা দোকানত বা ঘূৰি ফুৰি সময়খিনি পাৰ কৰোঁ। কিন্তু চাৰিওফালে যেনেকুৱা আন্ধাৰ, কোনো ধৰণৰ পোহৰৰ ব্যৱস্থা নাই, তো সেইটোত অলপ মানে বেয়াকৈ সমস্যাত ভুগি আছোঁ। কিন্তু কথাটো হ'ল তথাপিতো কিন্তু লাইনটো দিয়া নাই যদিও এইটো মানে ভালেই আৰু এক প্ৰকাৰ, কাৰণ কিছুমান ঠাইত একদম মানে এনেকৈ পানী উঠিছে যে মানে ঘৰৰ বৰ্ডবিলাকত পানী লাগি আছে আৰু ট্ৰেন্সফৰ্মাৰটো পানী প্ৰায় লাগি আছে কিছু কিছু ঠাইত। তো এনে সময়ত লাইনটো দিয়াটো অলপ বিপদজনক, সেইকাৰণে দিয়া নাই। তথাপিতো এনেকুৱা পৰিস্থিতিত ভুগি আছোঁ আৰু আমি এতিয়া মমডালো নুমাই দিওঁ আৰু এতিয়া দিনত চাওঁ বাৰু কি কৰোঁ। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। নেক্সট ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিম, চাওঁ কি কৰোঁ। তো এতিয়া গুড নাইট। I got broads in Atlanta, just took the lean in the family, credit cards and the scammers, getting no licks in the band, legacies. গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিতুজ ৱৰ্ল্ড। তো ৰাতি একদম অন্ধকাৰতে গ'ল ৰাতিটো। তো এতিয়া মানে দিনৰ পোহৰত অলপ ভাল লাগে যদিও আজি বিৰাট গৰম, লাইন চাইন নাই। 3-4বাৰমান কাপোৰ চেঞ্জ কৰিব লাগিব মই, কাৰণ মই অলপ বেছি ঘামোতো। তো এতিয়া দোকান যাওঁ, ভিডিঅ'টো শেষলৈ চাই থাকিব কি কৰি আছোঁ দিনটো। তো বলক দোকান যাওঁ এতিয়া। তো এতিয়া অলপ দোকানত আছোঁ, গৰম বিৰাট, লাইন চাইন নাই। মানে মোৰ লগৰ ল'ৰা এটাই বোলে কিবা বনাব দিছে, বম বিস্কুটৰ সৈতে কিবা কণী। তো কেনে ষ্টাইলত বনাইছে চাওঁ আৰু অলপ খাওঁ। সুন্দৰ পুৰা বৰাবৰ ভাগাবি দেই, কাৰো ফালে কম বেছি হ'ব নোৱাৰে। লেয়া বহুত বেছি মেল দিব লাগে, নহ'লে নোমাওৱে। এতিয়া চিলিণ্ডাৰ এটা আনিব লগা আছে, সেইটোত যাম। কাৰণ গাড়ী মটৰ যিহেতু যাতায়াতটো বন্ধ, তো চিলিণ্ডাৰ অহা নাছিল, এতিয়া আহিছে বুলি ফোন কৰিছে। চিলিণ্ডাৰটো লৈ আহোঁ বলক। তো পাই গ'লোঁ আমি চিলিণ্ডাৰৰ সেই মানে জাগা। তো ইয়াৰ পৰা লৈ আহোঁ মই এতিয়া। চিলিণ্ডাৰ লৈ আহিলোঁ। আনফালে আপোনাৰ আমাৰ ৰাস্তা, এনে বাইক নোসোমাওৱে ইয়াতে। বাইক নিব পৰা পৰিস্থিতি নাই, চাকা পুৰা বহি যায়। এতিয়া হঠাৎ মানে আদাবাৰী মেডিকেল যাওঁ কিবা এটা কামত, আৰু আগফালে যাম এবাৰ। পানী কমিল নে নকমিল চাব। কেনে পৰিস্থিতি বৰ্তমান, পানী কমি অলপ চাম। বলক তেন্তে গৈ থাকোঁ। এইখিনিৰ পৰা আজি 4 দিন আগত মানে গোটেই ডুবি আছিলে, একদম কলিতা গুচি লৈ। তো এতিয়া মাত্ৰ অলপ ঠাইত পানী আছে, বাকী প্ৰায় পানী নুমি গ'লে আৰু ছাইডৰ ফালে। তো এতিয়া ৰাস্তা ধুনীয়া আৰু। এতিয়া তেল ডিপোত তেল বৰ্তমান নাই, তেল আনিব পৰা নাই চাগে, কিন্তু গোটেই চাৰিওফালে ধান মেলি দিছে ধুনীয়াকৈ শুকোৱাৰ কাৰণে। 3 দিন আগত এইটো ৰাস্তা আছিল এনেকুৱা, গোটেই পানী ইফালৰ পৰা একদম কলিতা গুচি লয়, কিন্তু এতিয়া ধুনীয়া হৈছে ৰাস্তা। তো আজিৰ পৰা 4-5 দিন আগত মানে গোটেই ৰাস্তাটো একদম ইমূৰৰ পৰা কলিতা গুচিলৈকে গোটেই ডুব গৈ আছিল। এতিয়া ধুনীয়াকৈ ৰাস্তাটো শুকাইছে, কিন্তু ৰাস্তাৰ ওচৰৰ পাজৰ মানুহখিনি ডুবি আছে, কিন্তু গোটেই ৰাস্তাটো শুকাইছে। এতিয়া মজা পৰিৱেশ, পানী চানী কমিছে। গতিকে আজি লাইন নাহিলেও কালিলৈকে অহা একদম সম্ভাৱনা আছে এটা আৰু। মানে চাৰিওফালে পানী উঠাৰ কাৰণে মানে বাছবিলাক ইয়াত আনি থৈ দিছে, মানে পানী নুঠা জেগাত। মানে ঘৰবিলাকত যিহেতু মালিকৰ মানে ঘৰবিলাকত চাগে পানী এতিয়া। তো আহিলোঁ আদাবাৰীৰ পৰা, বিৰাট ৰ'দ আৰু গৰম। সেইকাৰণে ৰাস্তাত যিখন মানে আমাৰ চাং বনাই থোৱা আছে, এইখন মানে বৰষুণতে, প্ৰথম যেতিয়া বৰষুণ আছিল তেতিয়া ভিডিঅ' বনাইছিলোঁ মই। তামোল এডাল মানে ছিঙি পৰিছিল বৰষুণত। তো সেইডালেৰে বাটত
ধুনীয়াকৈ বহাৰ কাৰণে মানে ৰ'দ দিলে ছায়াত গছৰ তলত বহাৰ কাৰণে এখন চাং বনাইছিলোঁ, ডেকা চাং বুলি কয় আমাৰ ফালে। তো ইয়াত বহিলোঁ এতিয়া, লাইন চাইন যিহেতু নাই ঘৰত, মানে অলপ বেছিয়ে গৰম আজি। তো বানপানী কমিল কিছু কিছু ঠাইত, ৰাস্তাবিলাকতো নাই এতিয়া পানী। মেডিকেলত যাওঁতে বাৰু ৰাস্তা সেইফালে গৈছিলোঁ, পানী কমিছে নে নাই চাব। তো ৰাস্তাত এতিয়া পানী একেবাৰে নাই, কিন্তু ৰাস্তাৰ ওচৰ পাজৰ যিখিনি মানুহ আছে সেইখিনি পানীত বৰ্তমান ডুবিয়ে আছে প্ৰায় আধা আধা। তো যিবিলাক মানে কেঁচা ঘৰ আছিল, কেঁচা মাটিৰ ঘৰ বা খেৰী ঘৰ যিবিলাক আছিল, সেইবিলাক ভাঙি ছিঙি গৈছে প্ৰায়। মাটিৰ ঘৰ যিহেতু পানী উঠি উঠি গোটেইবিলাক মানে মাটিবিলাক খহি পৰিছে, সেইকাৰণে ঘৰবিলাক ভাঙিল। যিখিনি পকী ঘৰ সেইখিনি বাৰু ঠিক ঠাক আছে। তো মানুহখিনিয়েতো এইকেইটা দিন বানপানীৰ কাৰণে ক'তো কাম কৰিবও যাব পৰা নাই, আৰু আৰ্থিকভাৱে এতিয়া দুৰ্বলে প্ৰায় আৰু একদম। তো চাওঁ কিবা কিছু যদি মানে পাৰোঁ সহায় কৰিব, বান সাহায্য যদি দিব পাৰোঁ ক'ৰবাত। যোৱাকালি কিবা অলপ যিখিনি সক্ষম সেই অনুসৰি মানে বিতৰণ কৰিলোঁ। এতিয়া মানে কাম কৰিবও যাব পৰা নাই মানুহখিনিয়ে, এতিয়া মানে নিজৰ ঘৰখনে ঠিক কৰাত লাগিব। যেতিয়া পানী কমিব তো নিজৰ ঘৰ পদূলিখিনিয়ে ঠিক ঠাক কৰি ল'ব, কেঁচা ঘৰ যিহেতু ভাঙি গ'ল তো সেইখিনি ঠিক ঠাক কৰিব। আগে নিজে ভালদৰে থিতাপি ল'ব, তাৰপিছতহে কামত যাব পাৰিব। গতিকে আৰ্থিকভাৱে বহুদিনলৈকে হয়তো মানে দুৰ্বলে হৈ থাকিব প্ৰায়, যেতিয়ালৈকে কামত ওলাই যাব নোৱাৰে। তো একদম আৰু ওচৰ পাজৰতে আছোঁ। তো চিম্পুল ব্লগ বনাই আছোঁ, যদি চাই ভাল পাইছে তেনে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো লগ পাম এটা নেক্সট ব্লগত।